হি এভৰি ওৱান ৱেলকাম টু মাই চেনেল আজি মাছৰ ৰেচিপি এতিয়া লৈ আহিলোঁ কি কি তাৰ বাবে প্ৰয়োজন হ'ল আহকচোন চাই লওঁ চাৰিটা পিঁয়াজ ব্যৱহাৰ কৰিছোঁ পিঁয়াজকেইটা এতিয়া আগা পিছা মোৰকেইটা কাটি লৈছোঁ তাৰপিছত মাজতে মই ফালি লৈছোঁ চাবচোন ভিডিঅ'টোত পিছত গুচাবলৈ ভাল হয় সেইবাবে মই এনেকৈ ফালি লৈছোঁ আপোনালোকে নিজৰ সুবিধা অনুসৰি কাটি ল'লেই হ'ল আৰু চাৰিটা পিঁয়াজটোতেল লৈছোঁ গতিকে এতিয়া বাকলিখিনি এনেকৈ ধুনীয়াকৈ এৰি যায়গৈ এনেকৈ ল'লে আচলতে আৰু দুইটা পিঁয়াজ মই দীঘলে দীঘলে কাটি ল'ম আৰু আন দুটা অকণমান ডাঙৰকৈ কাটিলেই হ'ব দেখিছে নহয় এনেকৈ কাটি লৈছোঁ মই আৰু কাটি লোৱা হৈ গ'ল আৰু দুটা মই মিক্সিত দিম গতিকে এনেকৈ কাটি ল'লেই হ'ব আৰু ব্যৱহাৰ কৰিছোঁ মই দুই তিনি টুকুৰা আদাৰ টুকুৰা আৰু এইখিনি এতিয়া মিক্সিত মাৰি ল'ব লাগিব আৰু এটা বিলাহীও লৈছোঁ মই আচলতে আৰু দীঘলে দীঘলে কাটি ৰখা পিঁয়াজখিনি এনেকৈ অকণমান সানি লৈছোঁ মোহাৰি লৈছোঁ তাৰপিছত আনফালে এখন কেৰাহী পাতি দিছে আৰু তাত দিয়া হৈছে দুটা দি তেজপাত আৰু দুটা শুকান জলকীয়া আৰু লং ডালচেনি ইলাচি এইকেইটা দিয়া হৈছে তাৰপাছত সেইখিনি অকণমান মই ভাজিব লাগিব আৰু তাৰপিছত দি দিছে পিঁয়াজখিনি আৰু এতিয়া পিঁয়াজখিনি ৰঙচুৱা লৈকে ভাজি থাকিব যেতিয়ালৈকে পিঁয়াজখিনি ৰঙচুৱা নহয় আচলতে মই দিছে দিছে এনেকৈ বুলি এনেকেই এই বাবেই কৈছোঁ কিয়নো মই আজি এইটো ৰেচিপি মই বনাই মায়ে বনাইছে সেইবাবে আৰু এতিয়া এইখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব তাৰপাছতে ইয়াতে পিঁয়াজ আৰু আদাৰ পেষ্টটো যে সেইটো দি দিছে আৰু এইটোও অকণমান সময় ভাজিব লাগিব আৰু আনফালে জিৰাৰ গুড়া অকণমান ধনিয়াৰ গুড়া আৰু অকণমান জলকীয়াৰ গুড়া আচলতে দি দিয়া হৈছে আপোনালোক মই জলকীয়া যিহেতু এক্সট্ৰাকৈ ব্যৱহাৰ কৰা নাই একদম বেছিকেই দিছোঁ এতিয়া শুকান মছলা গোটেইখিনি দি দিলে আৰু আটাইখিনি ভালকৈ ভাজাৰ পিছত অকণমান গাখীৰ দিয়া হৈছে কেমেৰাটো এইখিনি অফ আছিল ক্ষমা কৰিব আচলতে এনেকৈ অকণমান গাখীৰ দি বনালে মাছৰ টেষ্টটো অলপ বেলেগকৈ আহে অকণমান হালধি দিছে আৰু প্ৰয়োজন অনুসাৰে এতিয়া ইয়াতে নিমখ দিব নিমখ দিয়াৰ পিছত এতিয়া মছলাখিনি যাতে পুৰি নাযায় তাৰ বাবে অকণমান পানী যোগ কৰিছে আৰু বিলাহীও দি দিছে এইখিনি সময়তে আৰু এনেকৈ ধোৱা ধোৱা আহিছে যে জুইৰ আচলতে খুব জুইৰ টেম্পেৰেচাৰ বেছি আছিল সেইকাৰণে ধোৱা ধোৱা এনেকুৱা অকণমান ড্ৰাই ফ্ৰুট ব্যৱহাৰ কৰিম দেখুৱাই দিছোঁ এইখিনি পিছত ব্যৱহাৰ কৰিম ইয়াতে কাজু খিচমিচকলবিলাক আছে এতিয়া এইখিনি আমি ঢাকি ঢাকি আচলতে মছলাখিনি যেতিয়ালৈকে তেলহে নিদিয়ে তেতিয়ালৈকে ভাজি আছে আৰু তেল এৰি দিছে দেখিছে নহয় ধুনীয়াকৈ মছলাখিনি সিজি গৈছে সেইখিনি সময়তে ড্ৰাই ফ্ৰুটছখিনি ব্যৱহাৰ কৰিছে আটাইখিনি ড্ৰাই ফ্ৰুটছ আচলতে ধুনীয়াকৈ দি দিয়া হৈছে আৰু এতিয়া ইয়াতে উতলা গৰম পানী দি দিছে গতিকে দেখিছে নহয় ৰেচিপিটো খুব চিম্পল ইজি হয় কিন্তু খাবলৈ বহুত বেছি ভাল এয়া ভকুৱা মাছ হয় আগতেই ভাজি ৰাখিছে আৰু এতিয়া দি দিয়া হৈছে মাছ ভাজাটো মই দিয়া নাই কিয়নো মাছ ভজাটো আৰু সকলোৱে জানে নিমখ হালধি দি তেলত দিয়া একেখিনিয়ে গতিকে এইখিনি ভাজাটো মই দেখুৱাই দিয়া নাই ভিডিঅ'টো বি বহুত দীঘলীয়া হ'ব সেইবাবে সেইখিনি এতিয়া হৈ থাকিব লাগিব অকণমান সময় উতলিব লাগিব সেইখিনি সময়তে চাওকচোন এজনী মোৰ বা তাই বোলে ভিডিঅ'ত নুঠে মই বাৰে বাৰে এনেকৈ কৰিছে দেখুৱাই দিলোঁ আৰু আমাৰ মাছৰ ৰেচিপি ৰেডি হৈ গ'ল গতিকে ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব থেংক ইউ